বিশেষকৈ এই পূজাৰ সময়ছোৱাত যদি এই বস্তু ঘৰত ৰখা হয় তেন্তে হ'ব পাৰে অমংগল। ইয়াৰ দ্বাৰা পূজাৰ আনন্দত বাধা সৃষ্টি হ'ব পাৰে, কাৰণ এই বস্তুসমূহৰ দ্বাৰা ঘৰখনত নিগেটিভ এনাৰ্জি সৃষ্টি হৈ থাকে। যদিহে এই পূজাৰ সময়ছোৱা সুখ শান্তি আৰু আনন্দৰ মাজত কটাবলৈ বিচাৰে তেন্তে পূজাৰ আগতেই এই বস্তুসমূহ ঘৰৰ পৰা দূৰ কৰক। আৰু এই বস্তুসমূহৰ ভিতৰত এক নম্বৰতে হৈছে মকৰাজাল। মকৰাজাল হৈছে দুৰ্ভাগ্যৰ এক কাৰণ। এই মকৰাজাল ঘৰত থকা মানেই ই সদায় দুৰ্ভাগ্যক মাতি আনে। গতিকে পূজাৰ আগেই ঘৰৰ পৰা এই মকৰাজাল দূৰ কৰক। দুই নম্বৰতে হৈছে ভঙা আইনা। ঘৰৰ ডাঙৰসকলৰ মুখত এইষাৰ কথা বাৰুকৈ শুনা যায় যে ভঙা আইনাত মুখ চালে অমংগল হয়। কথাটো কিন্তু একেবাৰে সত্য। ঘৰত কেতিয়াও ভঙা আইনা ৰাখিব নালাগে, কাৰণ ই এক দৰিদ্ৰতাৰ লক্ষণ। গতিকে ঘৰত যদি এইদৰে ভঙা আইনা থাকে তেন্তে পূজাৰ আগতে ইয়াক ঘৰৰ পৰা দূৰ কৰাটো অত্যন্ত মংগল। তিনি নম্বৰতে ফটা ছিঙা কাপোৰ বা অপ্ৰয়োজনীয় কাপোৰ যদি ঘৰত থাকে তেন্তে পূজাৰ আগতেই এই কাপোৰসমূহ ঘৰৰ পৰা দূৰ কৰক। চাৰি নম্বৰতে ঘৰত যদি শুকাই যোৱা বা মৰি যোৱা কোনো গছ গছনি থাকে তেন্তে ই আপোনাৰ দুৰ্ভাগ্যৰ কাৰণ হৈ উঠিব পাৰে, ইয়াক ঘৰৰ পৰা দূৰ কৰক। পাঁচ নম্বৰতে ঘৰৰ ভিতৰত আৱৰ্জনা থাকিলে সেইখন ঘৰত সকলো সময়তে অশান্তি আদি সৃষ্টি হৈ থাকে। গতিকে প্ৰত্যেক দিনেই ঘৰখনৰ লগতে ঘৰৰ চাৰিওদিশ যাতে পৰিষ্কাৰ আৰু পৰিচ্ছন্নতা হৈ থাকে তাৰ প্ৰতি লক্ষ্য ৰখা উচিত। ইয়াৰ ফলত ঘৰখনত পজিটিভ শক্তি যিদৰে বৃদ্ধি পায় ঠিক সেইদৰে ঘৰখনৰ পৰিৱেশ সুস্থ হয় আৰু সুন্দৰ থাকে। গতিকে সুখ শান্তিত যদি কটাব বিচাৰে তেন্তে পূজাৰ আগেই ঘৰৰ পৰা এই বস্তুসমূহ দূৰ কৰক।